অসমৰ অন্যতম জনপ্ৰিয় ইউটিউবাৰ আকৌ মনোজ ভাই অৰ্থাৎ মনোজ শইকীয়াৰ বহুদিনৰ কল্পনাৰ জল্পনাৰ অন্তত অৱশেষত এখন বেলেনৰ গাড়ী ল'বলৈ সক্ষম হ'ল। গাড়ীখন লোৱাৰ পিছতেই বহুজনে এতিয়া প্ৰশ্ন কৰিছে। প্ৰথমতে শুনি লওঁ আহক মনোজ ভাইয়েনো এই সন্দৰ্ভত কি কৈছে। বহুতে ক'ব এইটো ভিডিঅ'ত মানে কমেণ্ট কৰিব যে ঘৰটো বনাই ল'ব লাগিছিলে, গাড়ীখন কিয় ল'লি বুলি। এতিয়া চাওক মানে হয় আপোনালোকে বেয়া কথা ভবা নাই বা বেয়াকৈ কোৱা নাই, ভাল কথা চিন্তা কৰিয়ে কৈছে। কিন্তু মানে এতিয়া যিটো মানে কাম কৰি আছোঁ, ধৰক গাড়ী এখন দৰকাৰী হৈ যায়, এতিয়া মই আৰু জোনমণি যদি অকলে থাকিলোঁ, দুইজনে থাকিলোহেঁতেন একো নাই, বাইকত ভোং ভাংকৈ ৰ'দ হওক বৰষুণ হওক য'তে ত'তে মানে যাব পাৰিলোহেঁতেন। কিন্তু কষ্টই আছে, এতিয়া সৰু সৰু বাচ্চা এটা আছে, বহুতৰে প্ৰশ্ন আছিল মনোজ ভাই গাড়ী নলৈ কিয় ঘৰ বনোৱা নাই। এতিয়া হয়তো ভিডিঅ'টো চাই সকলোৱে গম পালে কি কাৰণে মনোজ ভাই এখন গাড়ী ল'বলগীয়া হ'ল। গতিকে এনেধৰণৰ সৰু সুৰা কথাত মনোজ ভাইক কণ্ট্ৰভাৰ্চি নকৰিবলৈ আহ্বান জনালোঁ। এনে কৰ্মক লৈ মনোজ ভাইক কণ্ট্ৰভাৰ্চি নহয় উৎসাহ প্ৰদান কৰিব লাগে, তেখেতৰ কৰ্মক আমি শ্ৰদ্ধা জনাব লাগে। ইমান কম বয়সতে, ইমান কম দিনৰ ভিতৰতে কষ্টৰ আৰু সাধনৰ ফলত তেখেতে ইটোৰ পিছত সিটোৰ সপোনবোৰ বাস্তৱত পৰিণত কৰিবলৈ সক্ষম হৈছে। আপোনাৰ মনোৰঞ্জনৰ বাবে জীৱনৰ প্ৰত্যেকটো ক্ষণ তেখেতে মোবাইলত আবদ্ধ কৰি আপোনালোকৰ বাবে মুকলি কৰিছে, যাতে আপোনালোকৰ জীৱনটোৰ হাঁহিয়ে ভৰি পৰক। আপোনালোকে মনোজ ভাই গাড়ী লোৱাৰ এই ভিডিঅ'টোৰ পৰা কণ্ট্ৰভাৰ্চি নহয় উৎসাহে পাব লাগে। কেনেকৈ সৰুৰ পৰা আৰম্ভ কৰি এজন সাধাৰণ ব্যক্তি ইউটিউবাৰ হৈ এখনকৈ গাড়ী কিনিবলৈ সক্ষম হ'ব পাৰে, তেখেতক আমি বহুত বহুত অভিনন্দন জ্ঞাপন কৰিছোঁ। তেখেতৰ উজ্জ্বল ভৱিষ্যতৰ কামনা কৰিলোঁ, ভৱিষ্যতে যাতে তেখেতে আৰু ভাল ভাল কাম কৰি যাব পাৰে। ব্যুৰো ৰিপোৰ্ট, নিউজ 24 লাইভ।